প্রিয় দর্শক, এরোমা অফ নর্থ ইষ্ট কিচেনত আপনাদের স্বাগতম জানাইছো। মই আজি আপনাদের কলডিলেরে রন্ধা বড় লোভনীয় ব্যঞ্জন এখনের রেসিপি এটা দেখাব লৈছো। আশা করছো আপনাদের রেসিপিটো ভাল পাব। এতিয়া আহকসুন ভিডিওটি চাও। কলডিলে পাতি সরু সরক কাটি ধুই লওয়া হয়েছে। সসপেন এটা জুইর উপর দি তাতে প্রয়োজন মতে পানি আর কলডিলখিনি দি প্রায় 5 মিনিটমান সময় উতলিবলে দিব লাগিব। কলডিলখিনি প্রায় 5 মিনিটমান সময় উতলোৱা হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই সসপেনটো জুইৰ ওপৰৰ পৰা নমাই কলডিলখিনি পানী টুকি পাত্ৰ এটাত ৰাখিব লাগিব। কলডিলখিনি পানী টুকি পাত্ৰ এটাত ৰখা হৈছে। আনহাতে কলডিল সিজোৱা পানীখিনি পিছত প্ৰয়োজন হ'ব, সেয়ে একাষে থৈ দিব লাগিব। কলডিলৰ পৰিমাণ বেছি হৈছে, সেইবাবে মই কমাই লৈছোঁ, পিছত দৰকাৰ হ'লে ল'ব পৰা যাব। এতিয়া সিজোৱা কলডিলখিনিৰ ওপৰত কেঁচা জলকীয়া, আদা নহৰুৰ পেষ্ট, নিমখ, হালধি আৰু গৰম মছলাখিনি দি মিহলাব লাগিব। এতিয়া বেচনখিনি অলপ অলপ কৈ দি কলডিলৰ লগত ভালদৰে মিহলাই ল'ব লাগিব। প্ৰিয় দৰ্শক, আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব। কলডিল আৰু বেচনৰ মিশ্ৰণটো ঠিক পকৰি বনোৱা মিশ্ৰণটোৰ দৰেই ডাঠ কৰিব লাগিব। প্ৰয়োজন হ'লে আপোনালোকে আৰু অলপমান বেচন যোগ কৰিব পাৰিব। এতিয়া কেৰাহীত সৰহকৈ তেল গৰম কৰি তাতে 1 চামুচকৈ কলডিল আৰু বেচনৰ মিশ্ৰণটো দি কম জুইত পকৰিখিনি মচমচীয়াকৈ ভাজি ল'ব লাগিব। মন কৰিব পকৰিখিনি কোফটাৰ দৰে অলপ ডাঙৰ কৰিব লাগিব। পকৰিখিনি ভজা হৈ গৈছে, এতিয়া প্লেট এখনত নমাই থ'ব লাগিব। ঠিক একেদৰে বাকীখিনি পকৰিও ভাজি ল'ব লাগিব। পকৰিখিনি ভজা হৈ গ'লে আঞ্জা ৰান্ধিবৰ জোখাৰে কেৰাহীত তেল ৰাখিব লাগিব। মই অলপমান তেল কমাই লৈছোঁ। এতিয়া কেৰাহীত প্ৰয়োজনমতে তেল ৰাখি তাতে তেজপাত আৰু মিহিকৈ কুটি লোৱা পিঁয়াজখিনি দি অলপ সময় ভাজিব লাগিব। পিঁয়াজখিনি অলপ সময় ভজাৰ পিছত পিঁয়াজৰ বৰণ সলনি হ'বলৈ ধৰিলে আদা নহৰুৰ পেষ্টখিনি দি ভালদৰে লৰাই আদা নহৰুৰ কেঁচা গোন্ধটো মাৰ যোৱালৈকে ভাজিব লাগিব। অলপ সময় ভজাৰ পিছত পিঁয়াজ আৰু আদা নহৰুৰ পেষ্টখিনি ৰঙচুৱা হ'বলৈ ধৰিলে জলকীয়া গুড়ি, হালধি, নিমখ, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু গৰম মছলাখিনি দি লৰাই দিব লাগিব। এতিয়া মছলাৰ মিশ্ৰণটোৰ ওপৰত বিলাহীৰ পেষ্টখিনি ঢালি প্ৰায় 5 মিনিটমান সময় ভাজিব লাগিব। বিলাহী পেষ্টৰ লগত মছলাৰ মিশ্ৰণটো ডাঠ হৈ কেৰাহীত তেল বিৰিঙি উঠিলে কলডিল সিজোৱা পানীখিনি ঢালি ভালদৰে লৰাই প্ৰায় 5 মিনিটমান সময় আঞ্জাখন উতলিবলৈ দিব লাগিব। প্ৰয়োজন হ'লে আৰু অলপমান গৰম পানী যোগ কৰিব পাৰিব।
আঞ্জাখন প্ৰায় 5 মিনিটমান সময় উতলোৱা হৈ গৈছে এতিয়া ভাজি থোৱা কলডিলৰ পকৰিখিনি দি আকৌ প্ৰায় 5 মিনিটমান সময় আঞ্জাখন উতলিবলৈ দিব লাগিব আঞ্জাখনত পকৰিখিনি প্ৰায় 5 মিনিটমান সময় উতলোৱাৰ পিছত ধুনিয়াকে পকৰিখিনি ফুলি উঠিছে এতিয়া সোৱাদৰ বাবে প্ৰায় আধা চা চামচ চেনি যোগ কৰিব লাগিব চেনি দিয়া নিদিয়াটো আপোনালোকৰ নিজৰ ইচ্ছাৰ ওপৰত কথা একেবাৰে শেষত ধনিয়া পাতখিনি কুটি দি আঞ্জাখন আকৌ প্ৰায় 1 মিনিটমান সময় উতলিবলৈ দিব লাগিব কলডিলৰ পকৰিৰ সুস্বাদু আঞ্জা প্ৰস্তুত হৈ গৈছে এতিয়া কেশৰ জুই নুমুৱাই দিব লাগিব এতিয়া গৰমে গৰমে ভাত বা ৰুটিৰ লগত কলডিলৰ পকৰিৰ আঞ্জা পৰিৱেশন কৰিব পাৰিব এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয় আপোনালোকেও কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন প্ৰিয় দৰ্শক আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব এনেধৰণৰ সুস্বাদু ভিডিঅ'ৰ ৰেচিপি এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ